নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পুৰাবাংলাৰ জনবহুল তথা বজাৰ এলেকাত বনৰীয়া হাতীৰ উপদ্ৰৱ। নিশা বনৰীয়া হাতীৰ এটা জাকে অঞ্চলটোত উপদ্ৰৱ চলোৱাৰ লগতে পুৰাবাংলাৰ দুখনকৈ দোকান আৰু বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে। খাদ্যৰ সন্ধানত হাতীৰ জাকটোৱে নিশা হলেই মৰঙীৰ বৃহৎ অঞ্চলত উপদ্ৰৱ চলাই আহিছে। দিনৰ ভাগত হাতীৰ জাকটোৱে কাষৰ চাহ বাগিচাত বিগত এটা পষেকৰো অধিক দিন আশ্ৰয় গ্ৰহণ কৰিছে। উপদ্ৰৱ চলোৱা ঠাইৰ পৰা মাত্ৰ 100 মিটাৰ দূৰত্বত বকিয়াল খণ্ড বন কাৰ্যালয় আছে যদিও বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে। কিমান নষ্ট হৈছে আপোনাৰ বস্তু? এই চাউল দালি নষ্ট হ'ল, ভালেমান নষ্ট হৈছে। যোৱা ৰাতি মই 3:30 বজাত আহি হাতীয়ে গোটেই ঘৰত ঘাঁহ খুলি লৈছে। হাতীয়ে 3 জনমান হাতী প্ৰায় দোকানখন ভাঙিছে। তেনেকুৱাতে মই সাৰ পাই গ'লোঁ। সাৰ পাই যোৱাৰ পিছত মানে যেনে তেনে হুলস্থুল কৰি আৰু বাবাকেইজন ওচৰ চুবুৰীয়া মানুহ গোট খাই আহিলে, তেনেকুৱাতে খেদা হ'ল। তাৰ এক নম্বৰ কাৰণটো হৈছে আমাৰ আগত ইয়াত হাতীয়ে তেনেকৈ উপদ্ৰৱ নকৰে, যদিও ওচৰে পাজৰে পাৰ হৈ যায়। আজি 3 দিন হ'ল আপোনাৰ আমাৰ ৰাইজক নজনোৱাকৈ আমাৰ লাইনটো কাটি দিলে। লাইনটো আমাৰ কোনো বিল পৰিশোধ কৰিবলৈ ইলেক্ট্ৰিচিটি বোৰ্ডত নাই। তাৰোপৰি কি হ'ল, এতিয়া শুনিবলৈ পাইছোঁ কোনোবাই বিল নাই দিয়াৰ কাৰণে বাকীসকল মানুহৰ কাৰণে আমাৰ যিসকল মানুহে ইয়াত বিল দিছে তেখেতসকলেও লাইনটো বৰ্তন কৰি আমি বহুত এতিয়া বিপদৰ সন্মুখীন হৈছোঁ। সেইবাবে আমি ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টক আমি অনুৰোধ জনাইছোঁ যে আমাৰ লাইনটো যিসকলে নাই দিয়ে তেখেতসকলে কাটি দিয়ে, আমাৰ পুনৰ লাইনটো দিব লাগে। আৰু এনেকুৱা অসমত সদায় হাতীৰ তেনেকুৱা এটা চিটুৱেশ্যনে যায়, এইখিনি যাতে আমাৰ বিদ্যুৎ মন্ত্ৰীয়ে এই কথাষাৰত মানে গুৰুত্ব সহকাৰে আমাক মানে চাই আমি তাৰ প্ৰতি আজি নিউজৰ জৰিয়তে আমি অনুৰোধ জনাইছোঁ। আপোনাৰ কিমানমান হাতী আহিছিলে কালি? কালি 45 জনমান হাতী, মানে গোটেই অঞ্চলটো ঘেৰা কৰি আছিলে। আপোনাৰ কি কি নষ্ট হ'ল? মোৰ দোকানৰ মানে দালি চাউল আটা দাইলৰ পৰা ধৰি চেনি তেনি যি আছিলে ইত্যাদি বস্তু মোৰ নষ্ট হৈছে। একমাত্ৰ মোৰ মানে সবল আছিলে এই দোকানখনৰ জৰিয়তে মই ঘৰখন পোহপাল দিয়া, এতিয়া মোৰ সেইটো হাতীয়ে নাইকিয়া কৰি থৈ গৈছে। অকল এই কেৱল লাইনটো নথকাৰ বাবে কি আহ্বান জনাব? মই আহ্বান এইটোৱে জনাইছোঁ আৰু যাতে আমাৰ এই বস্তুটো ফৰেষ্ট ডিপাৰ্টমেণ্টো অলপ চাই আৰু এই যি লাইন কৰ্তন কৰি থৈছে আমাৰ ইলেক্ট্ৰিচিটি বোৰ্ডে পুনৰ আমাক লাইনটো দি পেলাই যাতে আমি জীয়াই থকাৰ এটা মানে আশ্বাস দিয়ে আমাৰ। তাৰ লগতে মই আৰু এটা অনুৰোধ জনাইছোঁ যে বন বিভাগকো যাতে মোৰ দোকানখন যিখিনি ক্ষতিগ্ৰস্ত হ'ল তাৰ কিবা এটা মোক ক্ষতিপূৰণ দিয়ে যাতে, এই মই নিউজৰ জৰিয়তে আপোনালোকৰ ওচৰত মই জনাইছোঁ। মই কাৰণ যিহেতু মই এটা দুখীয়া পৰিয়াল, এতিয়া মোৰ ল'ৰাকেইটা পঢ়াবলৈ মেলিবলৈ মোৰ যথেষ্ট কষ্ট, কোনো ইনকম নাই মোৰ, এই দোকানখনে একমাত্ৰ মোৰ জীয়াই থকা হ'ব। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।